হেল্ল' এভৰিওৱান, কি খবৰ? আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি এফালে যাব ওলাইছোঁ, অলপ দেখাম। মেলত দেখি গম পাইছেই কি দেখাম। এয়া লগৰ এজনো আহিছে, সি বাইক ৰেডি কৰিছে আৰু যাম, আপোনালোককো দেখাম। আৰু দেখাৰ আগতে ঘৰত অলপমান সৰু সৰু অলপ উঠাই থৈছিলোঁ ভিডিঅ', সেইখিনি চাই লওক, তাৰপিছত আমি গৈ থাকোঁ বলক। এইজোপা আমাৰ লাও যোৱাবাৰ বেছিকৈ লাগিছিলে, এইবাৰ লগা আৰম্ভ কৰিছে আৰু বান্দৰে দুটামান খালে। এইখিনিত কেইটামান আছে দেখিছে, দেখিছেনে নাই জানো, ৰ'দৰ পৰা মই একো দেখা নাই। আৰু এটা এইটো এয়া গান্ধীয়ে পিন্ধে কাৰণে এনেকৈ থৈ দিছোঁ, পোক চোক আহি পিন্ধে, ঠেহেৰা মাৰি ধৰে। আৰু এইটো এতিয়া কাটিম, প্ৰথম লাও এইটো, খৰাহীও আছে আৰু বা এইটো এতিয়া কাটিম। প্ৰথম লাওটো খৰাহীত নিলে বোলে বহুত লাগে, খৰাহী ভৰি ভৰি লাগে তেনেকে মানুহে কয়, সেইকাৰণে খৰাহীত লৈছো। আৰু এইখিনি ইয়াৰ কলি পেলাইছে, ফুলিছে। বান্দৰে খুব জ্বলাব, মাজতে দুটামান সৰু সৰু লাগিছিলে, খাবলৈ নেপালোৱে, বান্দৰে চব ছিঙি লগিছিলে। আৰু এজোপা আছে, দেখাই আছো বলক। আৰু এজোপা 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 চেহেৰাটো ভাল হৈছে, পুৰা ৰ'দ পাই যে। এজোপা কলি পেলোৱা নাই, কলি এটা পেলাইছে আজিহে দেখিছোঁ, এইটো গলি। আৰু এজোপা চেহেৰাটো ভাল, পুখুৰীৰ পৰা মাছ এটা উঠালোঁ, ৰেকৰ্ড কৰিব পাহৰিয়ে থাকিলোঁ, লাও দি মাছ বনাম। পুখুৰীৰ আপোনালোকক পুখুৰীটো আগতে দেখাইছিলোঁ মাছক দানা দি, এতিয়া মাছবিলাক ডাঙৰ হৈছে। পুখুৰীৰ মাছ লগতে ঘৰৰ লাও সোৱাদেই সুকীয়া। ল'ব পাৰিছেনে, দাঙিব পাৰিছা? হাই দি দিয়া, ব'লা আমি বনামগৈ ব'লা এতিয়া। আৰু এয়া দেউতাই লাও কাটি আছে, দেখিছে কিমান কোমল। আৰু আমাৰ ঘৰত চব চেফ, মই হওঁ, দেউতা হওক, মায়ে হওক, চবে মানে ৰন্ধাত লাগি যায় আৰু, চবৰে ফেভৰেট ৰন্ধাটো। আপোনালোকৰ হয় নহয় ক'বচোন কমেণ্টত, আপোনালোকৰ দেউতাই বা আপোনালোকৰ কোনে কোনে ৰান্ধি ভাল পায় ঘৰৰ মেম্বাৰে। আৰু এয়া মাছ, আপোনালোকক কৈছিলোঁ যে পুখুৰীৰ পৰা উঠাইছিলোঁ বুলি, এয়া বিকেট মাছ। এইটো এক কেজিতকৈ অকণমান কম, 1 কেজিতকৈ অকণমান কমমান হ'ব আৰু, ৱেইটটো কৰা নাই। আৰু এয়া এতিয়া বনাম লাও দি, বনাম মানে বায়ে বনাব, দেখাম বাৰু বনালে। এইখিনি এতিয়া ফ্ৰাই কৰি লওঁ, এইফালে মাছ ফ্ৰাই কৰি আছে, হৈ গ'ল আৰু। এয়া ইহঁতি খেলি আছে, এজনীও মোৰ ভাগিনী, খুৰাচি এক ছোৱালী। আৰু এয়া কি কৰি আছ দুইজনীয়ে, দুইজনীয়ে কি কৰি আছ? নামটো কৈ দিয়া, চিমৰণ নামটো কৈ দিয়া, চিমৰণ। দুইজনীয়ে খেল, জেচিবি দি কি মাটি খান্দিছ নেকি? আনিছা নামটো জানে বোলে। গুড, ট্ৰাক ভৰিছে নাই? জেচিবি দি মাটি খান্দিছে, ট্ৰাক কোনখন কোনখন ট্ৰাক? ট্ৰাক সেইখন, টেমাটো ট্ৰাক। ভৰোৱাচোন চাওঁ, বা পাৰিছে দেই, ট্ৰাকত মাটি ভৰাব পাৰিছে। চিমৰণে খেলা নাই কিয়? খেলা আকৌ, আৰু এইবিলাক খেলা দেখিলে আমাৰ আগৰ কথাবিলাক মনত পৰে, আগতে যে আমি সৰুতে খেলোঁ, এইবিলাক দিন নাহে আৰু, ইহঁতৰে দিন আৰু। মাটি পেলাবা? আৰু আজিকালি ল'ৰা ছোৱালীবিলাক কাৰ্টুন চাৰ্টুন এইবিলাকতে মোবাইলতে বিজি নাৰাখিব, এনেকৈও খেলিব দিব। মাটিৰ লগত খেলিলে সিহঁতেও উপভোগ কৰক সিহঁতৰ নিজৰ শৈশৱটো, কাৰণ আজিকালি ল'ৰা ছোৱালীবিলাকে খেলিবই নিবিচাৰে, কাৰ্টুন টিভি এইবিলাকতে থাকে। বাৰু গাঁৱৰ ল'ৰা ছোৱালীবোৰে খেলে, কিন্তু চহৰত যোনবিলাকে বাস কৰে সেইবোৰেতো মোবাইল কাৰ্টুনতে বিজি থাকে। লাও দি মাছ বনাই আছে, বাৰু বিলাহী দিছে নেকি ন,
বিলাহি দি পেলাই লাও প্ৰথমতে এনেকৈ ভুনি লৈছে, জানেই আৰু সকলোৱে চিম্পুল এয়া ভালকৈ দিয়া নাই বাৰু ৰেচিপি। এইখিনি এতিয়া অকণমান সিজিব দিব, তাৰপিছত মাছ দি দিব আৰু এয়া লাও দি জ্বলা নিদিয়াকৈ আইতাৰ কাৰণে তৰকাৰী, আইতাই জ্বলা খাব নোৱাৰে কাৰণে এনেকৈ বনাইছে। একদম সিজাৰ পিছত এয়া পানী দিয়াই নাই, নিজে ওলাইছে লাও পানীখিনি, লৰাই দে অলপ সিজি গ'ল। এই লাওখিনি সিজিলে পানী দিব, এতিয়া অকণমান পানী দিব। প্ৰথমতে পানী দি নিদিব, লাওখিনিৰ পৰা সিজি ল'ব দিব, নহ'লে হেৰি হৈ যাব, নিসিজা নিচিনা হ'ব লাওখিনি, কুহুৰা মাৰি ধৰিব। আৰু দিলে গৰম পানী দিব, কুহুমীয়া গৰম পানী তেতিয়া ভাল হয়, নহ'লে বেছি ঠাণ্ডা পানী দি দিলে পূৰা উতলি আছে, আৰু অলপ দি দিলে পানী বাঢ়ে, দাইল বনোৱা নাই কাৰণে পানী আৰু দি দিছোঁ। আৰু এয়া মাছখিনি দি দিব আৰু তাৰপিছত চাৰি পাঁচ তিনি চাৰি মিনিট উতলাৰ পিছতে হৈ যাব। আৰু এতিয়া বলক আমি যাত্ৰা আৰম্ভ কৰোঁ যাম বুলি কোৱা জেগালৈ। এয়া আমি আহি পাই গ'লোহি, এয়া দেখিছে পাপন দা আৰু জুবিন দা, দেখিছে ইমান ধুনীয়াকৈ আঁকিছে। এয়া আপোনালোকক চিনাকি কৰি দিয়া কোনো দৰকাৰে নাই, এয়া আমাৰ হাৰ্দৱ জুবিন দা আৰু এইফালে পাপন দা, আৰু ইয়াৰ আঁকিছে চা, বহুত ধন্যবাদ, ইমান ধুনীয়াকৈ আঁকিছা, ওচৰৰ পৰা মই অকণ দেখাই দিছোঁ, দেখিছে ইমান ধুনীয়াকৈ আঁকিছে। আৰু এইফালে জুবিন দা আৰু এজেগাত আছে, দীপলিনা বাৰ, আপোনালোকক কৈয়ে দিলোঁ নামটো, দীপলিনা বাৰ আছে, মই দীপলিনা বাৰ ফটো দেখামগৈ বাৰু আৰ্টটো। এতিয়া হিয়া মোৰ বৰষে তোমালে এতিয়া বুকু মোৰ ওলাহে নধৰে। আৰু এইবোৰ পৰিষ্কাৰকৈ ৰাখিলে খুব ভাল, কোনো যেন নিপিকায়। এতিয়া বলক দীপলিনা বাৰ আৰ্টটোৰ ওচৰলৈ যাওঁ। আৰু এয়া আজি শুক্ৰবাৰ, শুক্ৰবাৰীয়া বজাৰ, বেবেজীয়া বজাৰ, চিনি পাইছে চাগে বহুতে, মোৰ লগৰবোৰে চিনি পাব, বেবেজীয়া ওচৰতে আমাৰ ধুনীয়া হাত বহে, ইয়াত চব বস্তুৱে পোৱা যায়। আৰু এয়া আমি পাইছোঁহি বেবেজীয়া হায়াৰ ছেকেণ্ডেৰী এইখন, আৰু এতিয়া বলক গৈ থাকোঁ আৰু। আৰু এয়া আমি বেবেজীয়া চাৰিআলি পালোহি, বেবেজীয়া চাৰিআলিৰ পৰা ভিতৰলৈ মহমৰীয়া চাইডে সোমাই যাওঁতে আপোনালোকে দীপলিন হেৰি পাপন দা আৰু জুবিন দাৰ আপোনালোকে আৰ্টকেইটা পাব। আৰু এইফালে গুৱাহাটী চাইডে বেবেজীয়া ফালৰ পৰা মানে নগাঁও চাইডৰ পৰা আপুনি যদি গুৱাহাটী চাইডে যায় তেতিয়াহ'লে আপুনি দীপলিনা বাৰ ফটোখন মানে আৰ্টটো পাব। এতিয়া আমি পামগৈ আৰু বেছি দূৰ নাই, ডিমৌ চাৰিআলিটো পাবগৈ নালাগে, বাইপাছৰ তলৰ ব্ৰিজখন আছে যে, সেই ব্ৰিজখনৰ তলতে আপোনালোকে আহিব পাৰে, আৰু আৰ্ট কৰি থকা বুলি শুনা পাইছোঁ, গতিকে যাওঁ বলক। আৰু এয়া আমি আহি পালোহি, আৰু এইফালেও আৰ্ট কৰি আছে ভাইটি এটাই, আৰু উৎপল দাৰ আৰ্ট কৰি আছে বুলি ক'লে, বহুত কষ্ট কৰিছে ভাইটিকেইটাই, দেখিছে আপোনালোকে। আৰু সদায় পৰিষ্কাৰকৈ ৰাখিব, এইবোৰ বস্তু আমাৰে সম্পদ, আমাৰে বস্তু এইবোৰ, বহুত ধুনীয়াকৈ আঁকিছে। আৰু ইফালে আছে দীপলিনা বাৰ, আৰু এই লোকেশ্যনটো হৈছে আপোনাৰ বাইপাছৰ তলত হয়, ডিমৌলৈ গ'লে পোৱা যায়। আৰু এয়া দেখিছে অলপ হৈছে, ওপৰৰ ভাগটো হৈছে, আৰু দেখিছে ইমান কষ্ট কৰিছে, বেঞ্চি চেঞ্চি জইন দি পেলাই সিহঁতে ধুনীয়াকৈ কৰি আছে, বহুত ভাল পদক্ষেপ লৈছে সিহঁতি। আৰু এইফালে নগাঁৱৰ পৰা আহে বাইপাছ, আৰু এইফালে গুৱাহাটী চাইডে যায় ডিমৌৰ তলত। আৰু এয়া হৈছে দীপলিনা বাৰ আৰ্ট,
দেখিছে ইমান ধুনীয়াকৈ কৰিছে আৰু ভবাই নাছিলোঁ লিখাই আছে যিহেতু দীপলিনা বাৰ গানটো ইমানেই হিট হৈছিলে গতিকে ইমান ধুনীয়াকৈ আঁকিছে চাওক আৰু আমি এতিয়া ফটো চটো উঠিম অলপ আৰু এয়াই আৰু আপোনালোকক দেখাবলৈ আনিছিলোঁ কেনেকুৱা পায় জনাবচোন কমেণ্টত লিখিব আৰু এইফালে ওপৰত ভাইটিকেইটাৰ ইনষ্টাগ্ৰাম আইডি আৰু ফেচবুকৰ আইডিটো দিয়া আছে আপোনালোকে চাব পাৰে ভাইটিকেইটাক আৰু এয়াই চালোঁ এইকেইটাই আপোনালোকক দেখাবলৈ আছিলে কেনেকুৱা হৈছে আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব কেনেকুৱা হ'লে ব্লগটো জনাবলৈ নাপাহৰিব আৰু কমেণ্টত লিখিব আৰু লোকেশ্যনকেইটাও আপোনালোকক কৈ দিলোঁ আহি পেলাই চাবহি পাৰে বহুত ধুনীয়া আঁকিছে ল'ৰাকেইটাই আৰু নতুনকৈ আঁকিও আছে গতিকে আজি ব্লগটো ইমানতে সামৰিছোঁ যদি ভাল পাইছে লাইক এটা কৰিব কমেণ্ট কৰিব আৰু চেনেলটো নতুন হ'লে নতুনকৈ যদি চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গতিকে আজিলৈ আহিছোঁ বাই বাই।